মৰিগাঁওত অসম গণ পৰিষদ দলৰ যোগদান কাৰ্যসূচী। মৰিগাঁও জিলাৰ ভূৰবন্ধাৰ সার্বজনীন ৰাস মন্দিৰ প্ৰাংগণত শুক্ৰবাৰে জিন্তু কলিতাৰ পৌৰহিত্যত অনুষ্ঠিত হোৱা যোগদান কাৰ্যসূচীত 2133 গৰাকী যুৱকে অসম গণ পৰিষদৰ ভাতৃ সংগঠন অসম যুৱ পৰিষদত আনুষ্ঠানিকভাৱে যোগদান কৰে। যুৱ পৰিষদৰ ৰাজ্যিক কমিটিৰ সম্পাদক গৌতম বৰাই আদৰণি ভাষণ আগবঢ়োৱা সভাখনৰ আঁত ধৰি অগপৰ মৰিগাঁও সমষ্টিৰ সম্পাদক মাধৱ চন্দ্ৰ দাসে কয় যে মৰিগাঁও জিলা যুৱ পৰিষদৰ 500+ যুৱকে জিলাখনৰ প্ৰতিটো অঞ্চলত দলৰ বাবে কাম কৰি আছে। আগন্তুক নিৰ্বাচনত কেন্দ্ৰীয় নেতৃত্বই দলৰ প্ৰতীক লৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে ব্যৱস্থা ল'ব লাগে বুলিও তেওঁ মত প্ৰকাশ কৰে। আজিৰ এই সভাখনত মুঠতে যুৱ পৰিষদত যোগদান কৰিছে 2133 যুৱকে। মৰিগাঁও সমষ্টিৰ 22টা আঞ্চলিকৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন স্তৰৰ পৰা আহিছে তেখেতলোকে। অসম গণ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ ওপৰতো সম্পূৰ্ণ আস্থা ৰাখিছোঁ, বিশ্বাস ৰাখিছোঁ 2021 নিৰ্বাচনত আমাৰ অসম গণ পৰিষদৰ এজন নিজা দলীয় প্ৰাৰ্থী নামক প্ৰদান কৰিব পূৰ্ণ আস্থা আছে। আমি নিশ্চিতভাৱে তেওঁ আৰু সেই প্ৰাৰ্থীজনক আমি দলীয় চিম্বলটো আমি জয়ী কৰাই নিবলৈ আমি সক্ষম হ'ম। উল্লেখযোগ্য যে মৰিগাঁওত অগপ দলৰ ভেটি শক্তিশালী কৰাৰ বাবে আহু পুৰুষাৰ্থ কৰি অহা ৰাজ্যিক কমিটিৰ সাংস্কৃতিক সম্পাদক বাণী দাসেও এই অনুষ্ঠানত ভাষণ প্ৰদান কৰে। আনহাতে দলৰ ভাতৃ সংগঠনটোত এনেদৰে 500+ লোকে যোগদান কৰাৰ বাবে তেওঁলোকক আদৰণি জনাই অগপৰ সভাপতি তথা মন্ত্ৰী অতুল বৰাই কয় যে আমি আটাই এটা পৰিয়াল আৰু সকলোৱে মিলি দলটোৰ হিতগৌৰৱ উদ্ধাৰ কৰিব লাগিব। অনাগত দিনত দলটো ৰাজ্যখনত শক্তিশালী হ'ব আৰু অসম গণ পৰিষদ দল শক্তিশালী হোৱা মানে অসম শক্তিশালী হোৱা আৰু অসমত আঞ্চলিকতা বা শক্তি সংবাদবিলাক সংবাদ মাধ্যমত এনেধৰণৰ বিসম্বাদৰ কথা ওলায়, কিন্তু আমাৰ দলত বিসম্বাদ নাই। মই এইটো স্পষ্ট কৰি দিওঁ যে উই আৰ অল ওৱান আৰু আমি ইউনাইটেড। গতিকে মতানৈক্য থাকিব পাৰে, মতানৈক্যটো থকাত কথা পাতিব নাই। যিকোনো দল যিকোনো সংগঠনত মতানৈক্য থাকে, কিন্তু আমাৰ দলত বিসম্বাদ। আমি কথা বতৰা পাতোঁ অসম গণ পৰিষদে আগতেও মহন্ত ডাঙৰীয়া যেতিয়া সভাপতি আছিল তেতিয়াও মিত্ৰতা আবদ্ধ হৈছিল ভাৰতীয় জনতা পাৰ্টীৰ লগত আৰু বৰ্তমান সময়তো দেশৰ বিভিন্ন প্ৰান্তত এনেধৰণেৰে চৰকাৰ চলি আছে বুজাবুজিৰ মাধ্যমে। কেন্দ্ৰীয় চৰকাৰটো আজি দীৰ্ঘদিন ধৰি অকলে কোনো চৰকাৰ গঠন কৰিব পৰা নাই, গতিকে এতিয়া অকলে নোৱাৰিলে আজি ইটোৱে কিটো দলক ছাপৰ্ট কৰিব লাগিব, ক'ত ক'ত কোনে ছাপৰ্ট কৰিবলগীয়া হয় কোনটো দলক, এই কথাখিনি ভৱিষ্যতে নিৰ্ধাৰণ হ'ব। নিউজ ডেস্ক রিপোর্ট, মরিগাঁও সংবাদ।